करोता कृष्णा सक्रांता काम कौती जीता जगतां पालको धात्य देवा उद्धव साधुबान्धव उद्धव साधुबान्धव उद्धव साधुबान्धव प्रवेश राखें ताल एक ताल Hare
देवकी नंदनाय नंद गोप कुमाराय गोविंदाय नमो नमः गोविंदाय नमो नमः गोविंदाय नमो नमः गोविंदाय नमो नमः बांधव उद्धव मोर प्रभु विश्व ब्रह्मांडरे बिरंदिया संसार आमारे सृष्टि प्रभु कल्लोलित मायार प्रभावे आवरि थाकु ब्रह्मांडर प्रतिटु जीव प्रभु सत्य त्रेता द्वापर और कली ए चारिओ जुगर भितरत कली जुगत जीवर मुक्तिपथ सुगम होवार हेतुके प्रभु ज्ञान सकले सकलोरे भितरत कली जुगके श्रेष्ठ जुग बुलिছে प्रभु এই जुगत आमारे श्रवण कीर्तन भक्ति करी जीवय लभिब मुक्ति प्रभु पांथपुत्र प्रभु तुमी मोर अतिके आपुन प्रभु अतिके परम प्रभु तुमार अंतरत आमार प्रति जे प्रीतिभावर जन्म हल प्रभु तार फलते आज तुमी आमार परम बांधव प्रभु पांथपुत्र प्रभु तुमार अंतरत जे निर्मल आत्माय ठाई पाइছে हे निर्मल आत्मा आमारे याकी प्रभु पांथपुत्र प्रभु बर्तमान द्वापरर राजत्वकाल लाहे लाहे अवखान हो आइছে प्रभु द्वापरर आरो बेसी दिन राजत्व नाय पांथव प्रभु नाय द्वापरर अंतत्व कलिए कलिए पिरिब समग्र धरा नित्य नैमित्तिक जाति धर्म सकलो বিলাক শেষ কৰি পেলাব কলিয়ে তেতিয়া তোমাৰ পৰম ভক্তগণৰ অৱস্থা কি হ'ব প্ৰভু কি হ'ব দুষ্টক দমন আৰু সন্তক পালন কৰাটোৱে আমাৰ কৰ্তব্য পান্থপুত্ৰ প্ৰভু হৌৱা চোৱা বিজুলীয়ে কেনেদৰে কৰিছে অংকন ৰেখাৰ চকা মকা মেঘৰ আঁৰত লুকাই সিঁচিছে হীৰাম ধেনুত হাততে ৰং সঁচা প্ৰভু আমিও তেনেদৰে ভকতৰ আঁৰত লুকাই প্ৰভু সুন্দৰে সাজিছোৱে ধুনীয়া ধৰা প্ৰভু যিজনে পুত্ৰৰ দ্বাৰা
দেহকে সমন্ত বুলি মোহত অন্ধ হৈ প্ৰভু আমাৰ সেৱাৰ পৰা বঞ্চিত থাকে প্ৰভু তেনেলোকৰ কোনো কালে তোক ভয় নুগুচে সকলে প্ৰভু আমাৰ সেৱাত সকলো দুখৰ হৰণ হয় প্ৰভু যি আমাৰ সেৱাত সুখ পায় তাকে অত্যন্তে সুখ বোলে প্ৰভু পান্থ বুদ্ধ প্ৰভু কলিকালত আমাৰ শ্ৰৱণ কীৰ্তন ভকতি কৰা সকলৰ কোনো বিঘিনি নহয় পান্থ প্ৰভু তোমাৰ অনন্ত অপাৰ মহিমা তাক আমি নোৱাৰিম বুজিব মানৱ ৰূপ ধৰি শ্ৰীকৃষ্ণৰ অৱতাৰ হৈ আহি আছা সংসাৰৰ মধ্যে প্ৰভু দিনহীন উদ্ধৱক তোমাৰ কৰোণাৰ বিনে অন্য সম্পদ নালাগে কোকে পান্থ বুদ্ধ প্ৰভু আমি সংসাৰ কৰিলো বৃত্তি প্ৰভু ধৰ্ম অৰ্থ কাম মুখ্য আশ্ৰয় কৰি গৃহাশ্ৰম ধৰ্ম আচৰণ কৰি প্ৰভু আমিও বহু পুত্ৰৰ গৰাকী হলো এই যতুগণৰ জন্মৰ কথা কওঁ প্ৰভু পূৰ্বত যিবোৰ দাৰুণ দৈত্য আছিল আৰু দেৱাসুৰৰ যুদ্ধত পাৰে পৰাজিত হৈ নিহত হৈছিল প্ৰভু সেইবোৰ আহি আজি মনুষ্য ৰূপত জন্ম লৈ বৈষ্ণৱসকলক বিঘিনি ঘটাইছিল প্ৰভু সেই সকলক নিৰ্মূল কৰিবলৈ প্ৰভু আমাৰ এই দেশত অসংখ্য দেৱতা আহি এই যদুবংশতে জন্ম হৈছিল প্ৰভু তেওঁলোকৰ মন সদায় আমাতেই আছিল কিন্তু তেওঁলোকে আমাৰ প্ৰকৃত স্বৰূপ জানিবলৈ সক্ষম হোৱা নাছিল পান্থ প্ৰভু আমাক তেওঁলোকৰ মাজৰে এজন বুলি ভাবি প্ৰভু সাধাৰণ ৰূপত জ্ঞান কৰি আছিল পুনৰ তেওঁলোকক যদুবংশৰ ধ্বংসৰ চলেৰে প্ৰভু পৰম মুক্তি কৰিম প্ৰদান প্ৰভু পান্থ বুদ্ধ প্ৰভু কলি অহাৰ লগে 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 সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ড প্ৰভু অন্যায় নাই অত্যাচাৰ প্ৰভু উৎপীড়নে ভৰি পৰিব প্ৰভু আমিও আৰু বেছি দিন নাথাকিম এই দ্বাৰকাত
মোকো লগত লৈ যাবা প্ৰভু অংঘাৰিলে এইটো যদুবংশ আমাৰো যে কাৰ্য নাথাকিব ইয়াত যে কৰ্মৰ কাৰণে আমি আহিছিলোঁ প্ৰভু সেই কৰ্ম হ'ল সমাপন প্ৰভু আমি যোৱা মাত্ৰে ঘটিব প্ৰমাণ প্ৰভু কেন জানি তুমি থাকিবা ইয়াত নাই প্ৰভু তইও গুচি গ'লে একেলগে প্ৰভু ঘটিব অনৰ্থ প্ৰভু আমি যোৱা দেখি কলিয়ে পিৰিব সকলোকে নাই প্ৰভু তুমি মাত্ৰ মোতেই চিত্ৰ দি প্ৰভু পৃথিৱীত পৰ্যটন কৰি ফুৰিবা প্ৰভু জ্ঞান বিজ্ঞান ততং ৰহস্য সকলোৰে পাৰ্থক্য বুজাই প্ৰভু ভক্তিৰ বীজ সিঁচি প্ৰভু পৰ্যটন কৰিবা সমগ্ৰ জগত তেতিয়াহে তোমাৰো আমাৰো জীৱন হ'ব অতি মধুময় প্ৰভু আহা হে বান্ধৱ প্ৰভু এটি ক্ষণে ভকতিৰ বীজ মন্ত্ৰ তোমাক দিও ছটিয়াই আহা হে বান্ধৱ প্ৰভু আহা বান্ধৱ প্ৰভু বান্ধৱ ईश्वर परम ब्रह्म सच्चिदानंद विग्रह अनादिरुधिरो गोविंद सर्वकारण सर्वकारण তোমাৰ জিলিলা তাক আমি নোৱাৰিম খন্দাব বলা উদ্ধৱ প্ৰভু নিষ্কৰ্তব্যত সংগ্ৰহণ প্ৰভু